তিনিচুকীয়াত সংঘটিত হৈছে এক জঘন্য ঘটনা। এইবাৰ 11 বছৰীয়া নাবালিকা কামনাৰ বলি হল 65 বছৰীয়া বৃদ্ধাৰ। তিনিচুকীয়াৰ জাগুনত সংঘটিত হৈছে এই ঘটনাটো। অপকৰ্মৰ চেষ্টা কৰি এতিয়া আৰক্ষীৰ জালত পৰিছে হিমাল তামাং। 11 বছৰীয়া কিশোৰীৰ সৈতে অপকৰ্ম কৰাৰ অভিযোগ হিমাল তামাং নামৰ 65 বছৰীয়া বৃদ্ধাৰ ওপৰত। চকলেটৰ প্ৰলোভন দি কিশোৰীগৰাকীৰ লগত অতি জঘন্য কাণ্ড সংঘটিত কৰে হিমালে। তিনিচুকীয়াৰ জাগুনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। অৱশেষত আৰক্ষীৰ কাষ চাপে ভুক্তভোগীৰ পৰিয়ালে। নাবালিকাক অপকৰ্মৰ অপচেষ্টা কৰি আৰক্ষীৰ জালত 65 বছৰীয়া হিমাল। ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় জাগুনত। মোৰ দোকান আছে লাওলা আছিলে, কিবা গুটখা ল'ম বুলি আহিছিলে। গুটখা ল'লে 5টা 50 টকাৰ। তাৰপৰা মই সদায় আহি থাকে পোৱালিটো পানী খুজি খায় কেতিয়াবা। তো তাই সোমাই গ'ল, পানী খাম বাজে বুলি ক'লে, খোৱাবলোঁ। তো ভিতৰত গৈ মই পানী নিজে হেৰিৰ পৰা ওলাই কিনি দিলোঁ পানী। পানী খালে, পানী খোৱাৰ পাছতে সেই গুটখা লৈ তাই আহিলে। আহি যোৱাৰ পাছতে কি হ'ল, সিহঁতৰ ঘৰত কি সুধিলে কি কৰিলে সেইটো মই নাজানো। ছোৱালীয়ে বোলে মোক এনেকৈ এনেকৈ কৰিছে, কি কৰিছে, তাৰ মায়ে কি কৰিছে বোলে। এতিয়া অথনিও কান্দি কান্দি কৈ আছিলে। মইতো একো নাজানো তাৰ মাজত, মই এনেকৈ বেয়া কৰ্ম কৰা নাই। যদি মই বেয়া কৰ্ম কৰিছোঁ, মোক যেনেকৈ শাস্তি দিয়ক, ফাঁচি দিয়ক, মই মজুত আছোঁ। কিন্তু মই বেয়া কৰ্ম কৰা নাই। ছোৱালীটো ঘটনা হৈ গ'ল, ব্লেকমেইল কৰা হ'ল। তাৰপৰা ছোৱালীটো ব্লেকমেইল কৰাৰ পাছতে নিউজ ডেস্ক ৰিপৰ্ট গুৱাহাটী টাইমছ।